হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকৌবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ মেগী ফ্ৰাইড ৰাইচৰ এটা ৰেচিপি লৈ আহিছোঁ। মেগী একেধৰণেৰে বনাই খাই আমনি লাগিলে আপোনালোকে মেগী ফ্ৰাইড ৰাইচৰ এই ৰেচিপিটো ব্ৰেকফাষ্টত বনাই খাই চাব পাৰে। আপোনালোকে এইটো গধূলি স্নেক্স হিচাপেও খাব পাৰে। এই ৰেচিপিটো আপোনালোকে খুব কম বস্তুৰে কম সময়তে বনাব পাৰিব। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো ভাল পাব। তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আমাৰ চেনেলটো যদি আগতে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকক ৰিকুৱেষ্ট কৰিলোঁ। আৰু আগলৈ আমাৰ চেনেলত দিয়া ভিডিঅ'বোৰৰ নটিফিকেশ্যন পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়াহ'লে আজিৰ ৰেচিপিটো কেনেকৈ বনালোঁ চাওঁ আহকচোন। মেগী ফ্ৰাইড ৰাইচ বনাবলৈ মই যিখিনি বস্তু ব্যৱহাৰ কৰিছোঁ আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে চচপেন এটা 2 কাপ পানী গৰম হ'বলৈ দিছোঁ। এয়া পেকেট মছলা মেগী লৈছোঁ। মেগীত থকা মছলাৰ পেকেটটো পিছত ব্যৱহাৰ কৰিবলৈ ৰাখি দিম। এতিয়া মেগীখিনি পানীত দি ল'লোঁ। নুডলছখিনি অলপ ভাঙি ভাঙি দিছোঁ। মেগীখিনিত এচামুচ ৰিফাইন তেল দি ল'লোঁ। অলপ তেল দি ল'লে মেগীখিনি সিজাৰ পিছত লাগি নধৰাকৈ থাকিব। এই মেগীখিনি 2 মিনিট সিজিব দিম। 2 মিনিটৰ পিছত মেগীখিনি সিজি গৈছে। গেছটো অফ কৰি দিছোঁ। নুডলছখিনি কিন্তু 2 মিনিটতকৈ বেছি দেৰি সিজাব নালাগে। এতিয়া নুডলছখিনি বাতি এটাত উঠাই ল'ম। এতিয়া এই মেগী নুডলছখিনি 2 কাপ ঠাণ্ডা পানী দি লৈছোঁ। এইদৰে অলপ ঠাণ্ডা পানীৰে ধুই ল'লে মেগীখিনিৰ আঠা ভাৱটো নোহোৱা হৈ যায়। এবাৰ ধুই লোৱাৰ পিছত মেগীখিনি পানীৰ পৰা বাতি এটাত উঠাই লৈছোঁ। এতিয়া এখন পেন গেছত দি লৈছোঁ। ইয়াতে আধা পেকেট মেগী অলপ সৰু সৰুকৈ ভাঙি দি দিলোঁ। এই মেগীখিনি 5 মিনিটমান সময় অলপ ৰঙচুৱা হৈ অহালৈ কম জুইত ভাজি ল'ম। এই আধা চামুচ ৰিফাইন তেল দি লৈছোঁ। তেলখিনি ভালদৰে মিক্স কৰি নুডলছখিনি ক্ৰিস্পি হৈ অহালৈ ভাজি আছোঁ। এই মেগীখিনি মই ফ্ৰাইড ৰাইচৰ ওপৰত দিবলৈ ভাজি ল'ম। কিন্তু এই ষ্টেপটো একেবাৰে অপশ্যনেল হয়। আপোনালোকে মেগী ফ্ৰাইড ৰাইচ এনেও খাব পাৰে। এয়া চাওক মেগীখিনি ধুনীয়া গল্ডেন ব্ৰাউন কালাৰৰ আৰু ক্ৰিস্পি হৈ পৰিছে। গেছটো অফ কৰি দিছোঁ। এতিয়া মেগী ফ্ৰাইড ৰাইচখিনি বনাই ল'ম। মেগী ফ্ৰাইড ৰাইচ বনাবলৈ কেৰাহী এটাত ৰিফাইন তেল অলপ গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হৈ অহাত এটা মিহিকৈ কাটি লোৱা পিঁয়াজ দি দিলোঁ। মিহিকৈ কাটি লোৱা গাজৰ এটা দিছোঁ। আৰু লগতে আধা ফাল কাটি লোৱা কেপচিকামো দি দিলোঁ। এতিয়া এইখিনি 1 মিনিটমান ভাজি ল'ম। ইয়াতে আপোনালোকে নিজে ভাল পোৱা যিকোনো বেলেগ চব্জি দিবও পাৰে। বন্ধাকবি, বিন, লেচেৰা নাইবা অলপ মিহিকৈ কাটি লোৱা আলু দিবও পাৰে। চব্জিখিনি মই 1 মিনিটমান ভাজি ল'লোঁ। এয়া নিমখ আধা চামুচমান দি লৈছোঁ। নিমখখিনি এবাৰ ভালদৰে মিক্স কৰি ল'ম। নিমখ দিওঁতে আপোনালোকে সোৱাদ অনুসৰি দি ল'ব পাৰিব। এয়া এটা কণী দি দিলোঁ। কণীটো ভালদৰে মিক্স কৰি 1 মিনিটমান আৰু ভাজি ল'ম। ইয়াতে আপোনালোকে কণী ভাল নাপালে নিদিয়াকৈও বনাব পাৰে। মই কিন্তু ফ্ৰাইড ৰাইচ বনালে কণী দিলেহে খাবলৈ বেছি ভাল পাওঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে এটা লাইক কৰি দিব আৰু আপোনালোকৰ ফেমিলি আৰু ফ্ৰেণ্ডৰ মাজত আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। এইখিনি ভজা হৈ গৈছে। এতিয়া ইয়াতে ডাঙৰ বাতিৰে এবাতি ভাত দি দিলোঁ। ভাতখিনি এবাৰ লৰাই মিক্স কৰি দিছোঁ। এই ভাতখিনি মই আগদিনা ৰাতি ৰৈ যোৱা ভাত ব্যৱহাৰ কৰিছোঁ। ভাতখিনি ফ্ৰিজত থৈ দিছিলোঁ। আপোনালোকে ইয়াতে লগে লগে বনোৱা ভাত ব্যৱহাৰ কৰিবও পাৰে। খালি ভাতখিনি ভালদৰে ঠাণ্ডা হোৱাৰ পিছতহে ফ্ৰাইড ৰাইচ বনাবলৈ ব্যৱহাৰ কৰিব লাগে। আৰু এয়া আগতে সিজাই লোৱা মেগীখিনি দি ল'লোঁ। এতিয়া মেগী আৰু ভাতখিনি ভালদৰে এবাৰ মিক্স কৰি দিছোঁ। এইখিনি মিক্স কৰি লোৱাৰ পিছত মেগী মছলা পেকেট দি দিলোঁ। এয়া আধা চামুচ গৰম মছলা দিছোঁ। জালুকৰ গুড়ি আধা চামুচ দিছোঁ। আৰু জলকীয়া গুড়িও আধা চামুচ দি ল'লোঁ। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি গেছৰ কম জুইত 3 মিনিটমান সময় ভাজি ল'ম। মই ইয়াতে মেগীতকৈ ভাতৰ পৰিমাণ বেছিকৈ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ভাত আৰু মেগীৰ পৰিমাণ নিজে বিচৰা ধৰণৰে কম বেছি কৰিব পাৰে আৰু সেইদৰে মছলাৰ পৰিমাণো কম বেছি কৰি ল'ব পাৰে। 3 মিনিটমান পিছত এয়া মেগী ফ্ৰাইড ৰাইচখিনি ভজা হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। গৰমে গৰমে খাবলৈ এই মেগী ফ্ৰাইড ৰাইচটো বিৰাট সোৱাদ লাগে। আৰু এয়া গৰম গৰম ফ্ৰাইড ৰাইচ প্লেটত লৈ লৈছোঁ আৰু ওপৰত আগতে ভাজি লোৱা মেগীখিনি ছটিয়াই দিছোঁ। এনেকৈ মেগী অলপ ভাজি ছটিয়াই দিলে ফ্ৰাইড ৰাইচখিনি খাবলৈ ক্ৰিস্পি লাগে আৰু মই ভাবোঁ সৰু ল'ৰা ছোৱালীয়ে এনেকৈ খাই ভাল পাব। এনেকৈ ভজা মেগী অলপ ছটিয়াই দিয়া নিদিয়াটো আপোনালোকৰ নিজৰ কথা। মই ফ্ৰাইড ৰাইচখিনি অলপ ক্ৰিস্পি কৰিবলৈহে এনেকৈ দি লৈছোঁ। তেনেহ'লে আপোনালোকেও এইদৰে মেগী ফ্ৰাইড ৰাইচ কেতিয়াবা ট্ৰাই কৰি চাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ। আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।